নমস্কাৰ শ্ৰমিকসকল, সকল ৰাজ্য চৰকাৰৰ অধীনত কৰ্মৰত 4 লাখতকৈ অধিক চৰকাৰী কৰ্মচাৰীসকলে পাবলগীয়া 5 মাহৰ DA বকেয়াৰ আপোনাৰ 50% দ্বিতীয় কিস্তিখিনি মোকলাই দিয়াৰ কাৰণে এক বিভাগীয় শেহতীয়া প্ৰভাৱ পাইছে। আৰু লগতে আপোনাৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ লগতে আপোনাৰ নিয়মীয়া কৰ্মচাৰীসকলৰ কাৰণে সুখবৰ, সেয়েহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। ছাত্ৰীসকল, ইয়াত চাব প্ৰথমতে আমি ক'বলৈ ওলাইছোঁ কণ্টেক্সুৱেল আপোনাৰ শিক্ষকসকলৰ। ইয়াত চাব আপোনাৰ অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা ইয়াত চাব 29 এপ্ৰিল 2024, ইয়াত আপোনালোকে নিশ্চয় দেখিছে সপিনে, ইয়াত 29 এপ্ৰিল 2024 দিনাখন, তাৰমানে আজি আপোনাৰ ইয়াত চাব আপোনাৰ ডক্টৰ ওম প্ৰকাশ IAS মিছন ডিৰেক্টৰৰ সৰ্বশিক্ষাৰ ফালৰ পৰা আজি এক সেইটো জানি প্ৰভাৱ পাইছে। আৰু যিটো আপোনাৰ বিষয়বস্তু ইয়াত চাব, ট্ৰেন্সফাৰ অফ ৰিমেইনিং 50% অফ 4% ডি এৰিয়াৰ অফ টিচাৰ ষ্টেট ফৰ দ্য পিৰিয়ড অফ July 2023 to November 2023 আণ্ডাৰ সমগ্ৰ শিক্ষা অসম। আপোনাৰ যেতিয়া DA বৃদ্ধি হৈছিলে 50%, সেই সময়ত আপোনালোকৰ 4% DA বৃদ্ধি পাইছিলে, যাৰ ফলত July 2023 to November 2023 ভিতৰত আপোনালোকে পাবলগীয়া DA বকেয়াৰ 50% ধন মোকলাই দিয়াৰ কাৰণে এয়া সমগ্ৰ শিক্ষাৰ জাননী, যাৰ ফলত আপোনাৰ এয়া চাব য'ত 7,05,00,000 আপোনাৰ 84,000 টকা ইতিমধ্যে মোকলাই দিয়া হৈছে। আৰু যিটো আপোনাৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলে তেওঁলোকৰ নিৰ্দিষ্ট বেংক একাউণ্টত আপোনাৰ সমগ্ৰ শিক্ষাৰ ফালৰ পৰা আপোনাৰ এই DA বকেয়াৰ দ্বিতীয় কিস্তিৰ টকাখিনি সোমাই দিয়া হ'ব। আৰু ইয়াৰ নিশ্চয় তেওঁলোকৰ কাৰণে ভাল খবৰ। আৰু ৰাজ্য চৰকাৰৰ অধীনত প্ৰায় 35,000 আপোনাৰ কণ্ট্ৰেকচুৱেল শিক্ষক আছে। আনহাতে বাকী চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে কি হ'ব আপোনালোকে আমাক সুধি আছে। আপোনালোকৰ অনিশ্চয়তাৰ কাৰণ নাই, যিহেতু 46% যিটো বিত্ত বিভাগৰ আপোনাৰ জাননী আছিল, সেই জাননীখনত লিখা আছে যে আপোনালোকে এই এপ্ৰিল মাহত লাভ কৰিব। আৰু অন্যান্য কৰ্মচাৰীসকলে সেই এপ্ৰিল মাহৰ যি দৰমহা তেওঁলোকে মে মাহত লাভ কৰে, তেনেহ'লে আপোনালোকে মে মাহৰ 10 তাৰিখৰ ভিতৰত আপোনাৰ নিয়মীয়া কৰ্মচাৰীসকলে সেয়া পাবলৈ সক্ষম হ'ব, তেওঁলোকৰ দ্বিতীয় কিস্তিৰ টকাটো। আনহাতে ঠিকাভিত্তিক কৰ্মচাৰীসকলে তেওঁলোকেও টকা ইতিমধ্যে মোকলাই দিছে, আৰু তেওঁলোকে আপোনাৰ অহাকালিৰ পৰা যিকোনো সময়ত তেওঁলোকৰ একাউণ্টত দ্বিতীয় কিস্তিৰ টকা সোমাব। আনহাতে আন আন নিয়মীয়া কৰ্মচাৰীসকলেও তেওঁলোকে আপোনাৰ অহা 10 তাৰিখৰ ভিতৰত তেওঁলোকে সেয়া পাবলৈ সক্ষম হ'ব। গুৰুত্বপূৰ্ণ ভিডিঅ' নিশ্চয় লাইক দিব। আনহাতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ প্ৰতিটো সেইটোৱে খবৰ তথ্য সহকাৰে পাবলৈ, প্ৰতিটো সেইটোৱে জাননি পাবলৈ আপোনালোকে আমাৰ চেনেলটো লাইক এটা দি শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ। জয় অসম।